নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম আৰ্টিকল এ এণ্ড দা আমি কেনে ধৰণে ব্যৱহাৰ কৰিম আপোনালোকে হয়তো নিশ্চয় জানে কনসনেন্টৰ আগত আমি এ ইউজ কৰো ভাৱেলৰ আগত এন ইউজ কৰো আৰু যিকোনো এটা বস্তুক যেতিয়া আমি ডেফিনেটলি বা সিউৰলি দেখাই দিবলৈ যাম তেনে ক্ষেত্ৰত আমি দা আৰ্টিকল ইউজ কৰো আমি ইংলিশ গ্ৰামাৰত দুই ধৰণৰ আৰ্টিকল পাওঁ এটা হল ডেফিনিট আৰ্টিকল অন্যটো হল ইনডিফিনিট আৰ্টিকল ডেফিনিট আৰ্টিকল আৰু ইনডিফিনিট আৰ্টিকল বুজিবলৈ যাওঁতে আমি এই এক্সাম্পলটো লব পাৰো আমি এক্সাম্পল হিচাপে ক'ব পাৰো যে মোক এখন কিতাপ লাগে মোক এখন কিতাপ লাগে আৰু এটা অন্য এটা এক্সাম্পল চাওক অন্যটো এক্সাম্পল কৈছো যে এইখনে সেইখন কিতাপ যিখনৰ বিষয়ে মই কৈ আছিলো এইখনে সেইখন কিতাপ যিখনৰ বিষয়ে মই কৈ আছিলো বাক্য দুটাৰ আপোনালোকে পাৰ্থক্যটো বুজিবলৈ যত্ন কৰক আমি ফাৰ্স্ট বাক্যটো কলো মোক এখন কিতাপ লাগে বুলি কওঁতে আমি বাক্যটোৰ দ্বাৰা কোনো এখন নিৰ্দিষ্ট কিতাপৰ কথা কোৱা নাই সো আমি তেনেকুৱা ক্ষেত্ৰত আমি ইউজ কৰিম এ বুক এখন কিতাপ মোক এখন কিতাপ লাগে বুলি কওঁতে আমি ইউজ কৰিম এ বুক আৰু আমি নেক্সট বাক্যটোত কৈছো যে এইখনে সেইখন কিতাপ যিখন কিতাপৰ বিষয়ে মই কৈ আছিলো এইখনে সেইখন কিতাপ মানে সেই কিতাপখন যিখন কিতাপ আমি নিৰ্দিষ্টকে কৈ দিছো বা আমি আইডেন্টিফাই কৰি দিছো এইখনে সেইখন কিতাপ সো আমি যেতিয়া কোনো এটা বস্তু আইডেন্টিফাই কৰি দিম বা আমি কোনো এটা বস্তু নিৰ্দিষ্টভাৱে কৈ দিম তেনে ক্ষেত্ৰত আমি ইউজ কৰিম দা সো আমি সেকেন্ড সেন্টেন্সটো ইউজ কৰিম দা বুক সো এতিয়া নিশ্চয় গম পালে আমি প্ৰথম বাক্যটোত ইউজ কৰিম ইনডিফিনিট হোৱাৰ বাবে এ বুক আৰু সেকেন্ড বাক্যটোত আমি ইউজ কৰিম ডেফিনিট হোৱাৰ বাবে দা বুক সো এনে ধৰণে ইনডিফিনিট আৰু ডেফিনিট আৰ্টিকুলৰ আমি পাৰ্থক্য উলিয়াব পাৰো আপোনালোকে জানে যে কনসনেন্টৰ আগত সদায় এ ইউজ হয় কিন্তু এনে কিছুমান ওয়াৰ্ড আছে যিবোৰ ওয়াৰ্ড ভাৱেলেৰে আৰম্ভ হয় আৰু তাৰ আগত আমি আৰ্টিকল হিচাপে এ ইউজ কৰিবলগীয়া হয় ফৰ এক্সাম্পল আমি যেতিয়া ওৰে আৰম্ভ হোৱা কোনো এটা ওয়াৰ্ড বা কোনো এটা বস্তুৰ কথা ক'বলৈ যাওঁ সেই বস্তুটোৰ আগতো কেতিয়াবা আমি এ ইউজ কৰিবলগীয়া হয় যদি ওৰে আৰম্ভ হোৱা বস্তুটোৰ নাম ওৰে আৰম্ভ হোৱা বস্তুটোৰ নাম যদি ওৰ উচ্চাৰণ উৱা আপোনালোকে হয়তো নিশ্চয় স্ক্ৰিনত দেখিছে উৱাৰ দৰে হয় তেতিয়া আমি এ ইউজ কৰিম যেনে আমি ক'ব পাৰো যে I need a 100 rupees note. I need a 100 rupees note. আমি 1 কৈছো 1 ৰ উচ্চাৰণটো কেনেকৈ হৈছে ওয়া ওয়া হোৱাৰ বাবে আমি 1 ৰ আগত এ ইউজ কৰিলো এতিয়া চাও আমি অন্যটো পইণ্ট যদি কোনো বস্তুৰ নাম ইউৰে আৰম্ভ হয় বস্তুটোৰ নাম ইউৰে ষ্টাৰ্ট হ'ব লাগিব আৰু ইউৰ প্ৰনাউন্সিয়েচন যদি ইউৰ দৰে থাকে যদি কোনো বস্তুৰ নাম ইউৰে আৰম্ভ হয় আৰু ইউৰ প্ৰনাউন্সিয়েচন যদি ইউৰ দৰে থাকে তেতিয়া আমি সেই ওয়াৰ্ডটোৰ আগত সদায় এ ইউজ কৰিব লাগে ইউৰ মনত ৰাখিব আপোনালোকে ইউৰ প্ৰনাউন্সিয়েচন ইউৰ দৰে থাকিব লাগিব সো তাৰ এক্সাম্পল হিচাপে আপোনালোকে হয়তো নিশ্চয় জানে এ ইউনিভাৰ্সিটি এ ইউনিয়ন এ ইউনিফৰ্ম এনে ধৰণে যিবোৰ ওয়াৰ্ড পাম যিবোৰ প্ৰনাউন্সিয়েচন ইউৰ দৰে আছে ইউৰে ষ্টাৰ্ট হৈছে ইউনিভাৰ্সিটি ইউৰে আৰম্ভ হৈছে ইউনিয়ন ইউৰে আৰম্ভ হৈছে ইউনিফৰ্ম ইউৰে ষ্টাৰ্ট হৈছে আৰু এতিয়া চাও অন্য এটা এক্সাম্পল অন্যটো এক্সাম্পল হল এ ইউৰোপিয়ান যদিও এই ইউৰোপিয়ান ওয়াৰ্ডটো ইৰে আৰম্ভ হৈছে তথাপিও এই ইৰ প্ৰনাউন্সিয়েচন কেনে ধৰণে হৈছে ইউৰ দৰে হৈছে যদি যিকোনো ভাৱেলে আৰম্ভ হওক যদি প্ৰনাউন্সিয়েচনটো ইউ হয় ষ্টাৰ্টিং প্ৰনাউন্সিয়েচন ইউ হয় তেতিয়া আমি সদায় সেই নাউনটোৰ আগত সদায় এ ইউজ কৰিব লাগে সো আমি কলো এ ইউৰোপিয়ান সো এনে ধৰণে আমি ইউৰে আৰম্ভ হোৱা যিকোনো ওয়াৰ্ডৰ আগত আমি এ ইউজ কৰিব লাগে এতিয়া চাও আমি এন কেনে ধৰণে ব্যৱহাৰ কৰিম আপোনালোকে হয়তো নিশ্চয় জানে ভাৱেলেৰে আৰম্ভ হোৱা ওয়াৰ্ডৰ আগত আমি এন ইউজ কৰো এতিয়া আমি এনে কিছুমান ওয়াৰ্ড পাওঁ যিবোৰ ওয়াৰ্ড কনসনেন্টেৰে ষ্টাৰ্ট হয় কিন্তু আমি তাৰ আগত এন লিখিবলগীয়া হয় কনসনেন্টেৰে আৰম্ভ হোৱা যেনে যিবোৰ ওয়াৰ্ড এইচৰে ষ্টাৰ্ট হ'ব এইচ আখৰটোৰে ষ্টাৰ্ট হ'ব আৰু তাৰ উচ্চাৰণ অৰ দৰে হ'ব এইচৰ উচ্চাৰণটো নহয় হৰ উচ্চাৰণ নহয়
আমাৰ তাত উচ্চাৰণ হ'ব অৰ উচ্চাৰণ অ দ্যাট মিন্স অৰ উচ্চাৰণ হ'ব অৰ উচ্চাৰণ হোৱাৰ ফলত বা হোৱাৰ বাবে আমি সেই ৱৰ্ডটোৰ আগত সদায় এন ইউজ কৰিব লাগে যেনে যিকোনো নাউন আপোনালোকে পাব পাৰে এইচে ষ্টাৰ্ট হোৱা কিন্তু তাৰ উচ্চাৰণ অৰ দৰে হ'ব তেনেবোৰ নাউনৰ আগত সদায় আমি এন ইউজ কৰিম ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ এন অনেষ্ট এই অনেষ্ট ৱৰ্ডটোত চাওক HONEST অনেষ্ট যদিও আছে এইচেৰে যদিও আৰম্ভ হৈছে তথাপিতো আমাৰ উচ্চাৰণ কেনেধৰণে হৈছে প্ৰনাউন্সিয়েশ্যন কেনেধৰণে হৈছে অনেষ্ট অৰ উচ্চাৰণ হৈছে আৱাৰ এন আৱাৰ এইচেৰে ষ্টাৰ্ট হৈছে কিন্তু প্ৰনাউন্সিয়েশ্যন হৈছে অৰ সো এনেধৰণে আপোনালোকে যিবোৰ ৱৰ্ড পাব যিবোৰ ষ্টাৰ্ট এইচেৰে হ'ব আৰু প্ৰনাউন্সিয়েশ্যন হ'ব অৰ দৰে তেনেবোৰ ৱৰ্ডৰ আগত সদায় এন ইউজ কৰিব নেক্সট পইণ্টটো হ'ল আমি এব্ৰিভিয়েশ্যনৰ আগত এন ইউজ কৰোঁ আমি প্ৰত্যেকবোৰ এব্ৰিভিয়েশ্যনৰ আগত এন ইউজ কৰিব নোৱাৰোঁ যেনে আমি ক'লোঁ MLA MLA সো এমটো উচ্চাৰণ কৰোঁতে আপুনি প্ৰথমতে এৰ হেল্প ল'ব লগা হৈছে প্ৰথমতে আপোনাৰ মুখৰ পৰা এম ক'বলৈ যাওঁতে এটো ওলায় সো এনেধৰণে যেতিয়া এটা প্ৰথম উচ্চাৰণ কৰোঁতে ভাৱেলৰ চাউণ্ড আহিব তেনেবোৰ এব্ৰিভিয়েশ্যনৰ আগত সদায় এন ইউজ কৰিব যেনে MLA যেনে MP এনেধৰণৰ যিখিনি এব্ৰিভিয়েশ্যন আছে সেই এব্ৰিভিয়েশ্যনখিনিৰ আগত সদায় এন ইউজ কৰিব এতিয়া আমি চাওঁ ডেফিনিট আৰ্টিকল দা আমি কেনে ক্ষেত্ৰত ব্যৱহাৰ কৰিম আমি দা ব্যৱহাৰ কৰিম যেতিয়া কোনো এটা বস্তুক ডেফিনেটলি বুজাই দিবলৈ যাম বা নিৰ্দিষ্ট কৰি দেখুৱাই দিবলৈ যাম তেনে ক্ষেত্ৰত আমি দা আৰ্টিকল ইউজ কৰিম আৰু দুটামান কথা মনত ৰাখিব আমি দা আৰ্টিকল ইউজ কৰিম হিষ্টৰিকেল মনুমেণ্টছৰ আগত হিষ্টৰিকেল মনুমেণ্টছ যেনে দা লাল কিল্লা বা দা ৰেড ফৰ্ট বা দা তাজমহল এনেধৰণে যিখিনি হিষ্টৰিকেল মনুমেণ্টছ আছে সেইবোৰৰ আগত আমি দা ইউজ কৰিম নেক্সট পইণ্টটো হ'ল আমি সমুদ্ৰ বা সাগৰৰ নামৰ আগত ওচেনৰ নামৰ আগত আমি দা ইউজ কৰিম যেনে দা পেচিফিক দা আৰ্টিক এনেধৰণে আমি যিবোৰ ওচেন আছে এই ওচেনবোৰৰ নামৰ আগত আমি দা ইউজ কৰিম পৰ্বতমালা বা বিখ্যাত গ্ৰন্থৰ আগতো আমি দা আৰ্টিকল ইউজ কৰিম যেনে আমি ক'ব পাৰোঁ দা হিমালয়া বা আমি কিতাপৰ ক্ষেত্ৰত বা গ্ৰন্থৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে দা মহাভাৰত এনেধৰণে আমি পৰ্বতমালা বা আমাৰ যিবোৰ বিখ্যাত গ্ৰন্থ সেই গ্ৰন্থবোৰৰ নামৰ আগতো আমি দা ইউজ কৰোঁ গ্ৰহ নক্ষত্ৰৰ আগতো আমি দা আৰ্টিকল ইউজ কৰোঁ গ্ৰহ নক্ষত্ৰৰ আগত আমি কেনেধৰণে দা আৰ্টিকল ইউজ কৰিম দা ছান দা মুন দা আৰ্থ দা ষ্টাৰ্ছ এনেধৰণে আমি গ্ৰহ নক্ষত্ৰৰ আগতো দা আৰ্টিকল ইউজ কৰোঁ নেক্সট আমি দা আৰ্টিকল ইউজ কৰিম যেতিয়া বাক্যটোৱে ছুপাৰলেটিভ ডিগ্ৰী বুজাব বাক্যটোৰ দ্বাৰা যেতিয়া আমি ছুপাৰলেটিভ ডিগ্ৰী মিন কৰিম তেতিয়া আমি দা আৰ্টিকল ইউজ কৰিম তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে He is the tallest boy in the class. He is the tallest boy in the class. The tallest আমি ইউজ কৰিলোঁ tall, taller, tallest. So superlative degree ইউজ কৰোঁতে আমি তাৰ আগত ইউজ কৰিলোঁ the article. নেক্সট আমি the article ইউজ কৰিম ছিজনৰ আগত মানে ঋতুৰ আগত আমি the article ইউজ কৰিব পাৰোঁ so তাৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে the summer, the winter, the monsoon এনেধৰণে আমি ঋতুৰ নামৰ আগত বা ছিজনৰ নামৰ আগত আমি the article ইউজ কৰিব পাৰোঁ so আজিৰ এই ভিডিঅ'টোত আমি চালোঁ আমি কেনেধৰণে a and the article ইউজ কৰিব পাৰোঁ ইয়াৰ নেক্সট ভিডিঅ'টোত আমি চাম আমি এই a বা n ইউজ কৰা নাউনবোৰৰ আগত আমি কোনবোৰ সিচুৱেশ্যনত আমি the article ইউজ কৰিম আমি ক'লোঁ যে an umbrella an umbrellar লগত আমি কেনেকুৱা ক্ষেত্ৰত the umbrella ইউজ কৰিব পাৰিম আমি ইউনিভাৰ্চিটিৰ নামৰ আগত কেতিয়াও কোনো আৰ্টিকল লিখিব নোৱাৰোঁ বা ইউনিভাৰ্চিটিৰ আগত আমি এ আৰ্টিকল লিখোঁ কিন্তু এনে কিছুমান সিচুৱেশ্যন আছে যিবোৰ সিচুৱেশ্যনত আমি ইউনিভাৰ্চিটিৰ আগত দা আৰ্টিকল লিখিব লাগে ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে আমি কোনবোৰ সিচুৱেশ্যনত আমি কোনো আৰ্টিকল ইউজ কৰিব নোৱাৰোঁ আমি সেই বাক্যবোৰত যিবোৰত কোনো আৰ্টিকল ইউজ কৰিব নোৱাৰোঁ সেই বাক্যটো আমি কেনেধৰণে লিখিলে আৰ্টিকল ইউজ কৰিবলগীয়া হয় সো এই সকলোখিনি আপোনালোকে জানিব পাৰিব ইয়াৰ নেক্সট ভিডিঅ'টোত সো আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আৰু বেল বুটামটো দবাই লওক যাতে মোৰ নেক্সট ভিডিঅ'টো যেতিয়া আপলোড দিওঁ আপোনালোকে টাইম মতে নটিফিকেশ্যন পাই থাকে
যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে